কিনো মানুহ এনেই একবাৰ ফালি আছো আৰু এডজাষ্টটো লগাই তো হেল্ল' গাইজ ৱেলকাম টু মাই চেনেল ৰিহান ব্লগ 679 তো আপোনালোকে দেখিছে এতিয়া বেবীত মানে একৰা ববিক পূৰা লাগি আছে একৰা ববিক তো আজি মানে বেবীৰ অলপ ৰিয়েকশ্যন চাম আৰু মানুহবিলাকৰ একৰা ববিকৰ চাউণ্ডত মানে কেনেকুৱা তো হেভি চাউণ্ড দি আছে লাউড বহুত লাউড চাউণ্ড দি আছে গাইজ তো এতিয়া মই মানে এনেই আহি গ'লোঁ এপাক ঘূৰিবৰ কাৰণে তো আপোনালোকক এটা ভিডিঅ' দিছোঁ এডজাষ্ট চেঞ্জ কৰাটো ভিডিঅ'টো চাব কেনেকুৱা পালে জনাব তো আজি এতিয়া নেক্সট ভিডিঅ' মই ডেইলি ভিডিঅ' দিবৰ কাৰণে ট্ৰাই কৰি আছোঁ তো আজি নেক্সট ভিডিঅ' ৰিয়েকশ্যন চাম মানুহৰ ওপৰত তো এডজাষ্ট লাগি আছে একৰা ববিক তো চাব পাৰে আপোনালোকে উইদাউট বেবীগিলাৰত আছে এতিয়া উইদাউট বেবীগিলাৰটো তাৰমানে খুলি থৈ দিছোঁ বেবীগিলাৰটো লগতে আছে তো গাইজ এতিয়া আপোনালোকে চাব অলপ ৰিয়েকশ্যন দেখাম মানুহৰ তাৰমানে আৱাজটো শুনি ৰিয়েকশ্যনটো কেনেকুৱা হয় তো চাই থাকিব গাইজ আৱাজটো একবাৰ শুনি চাব তো এতিয়া নৰ্মেলি হৈ আছে এতিয়া আৱাজটো তো নিউট্ৰেল কৰিলোঁ একবাৰ আৰ পি এমটো না ৰানিঙত আপোনালোকে আৰ পি এমটো খুলিব গাইজ আৱাজটো কেনেকুৱা লাগিছে জনাব গাইজ বেবীত এডজাষ্ট লাগি আছে হেভি লুক এতিয়া মানে মই অলপ ভিতৰ পালে আৰ পি এমটো লাগিছে জনাব গাইজ আৱাজটো কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় জনাব গাইজ কাৰণ মই তাৰমানে আজি এডজাষ্টটো লগাই কেনে অলপমান ফালি আছোঁ আৰু এতিয়া আমাৰে ইফালে এতিয়া পামেই আৰু বেছি দূৰ নাই ডিগিপাৰ পাম ডিগিপাৰ ৰাসৰ তাতে আপোনালোকে চাই থাকিব আৱাজটো তো ফাইনেলি এডজাষ্ট লাগিয়ে গ'ল আৰু বেবী তো এতিয়া আৰু ফালি অলপ চলি আছে আৰু গাইজ আৱাজটো কেনেকুৱা লাগিছে জনাব আপোনালোকে জনাব নাপাহৰিব আৰু নেক্সট ভিডিঅ' কিহৰ ওপৰত লাগে আপোনালোকে জনাব মই মানে ভিডিঅ' এনেকুৱা ডেইলি ভিডিঅ' দিব পৰা নাই তো আপোনালোকৰ আৱাজটো চাওক আৱাজটো চেক কৰক আৱাজটো চেক কৰিছে গাইজ বহুত নইজ আহি আছে কাৰণ মোৰ তাৰমানে হেৰি নাই গাইজ মই তাৰমানে মাইক এটা আনিছিলোঁ মাইকটো তাৰমানে নহ'ল সেইটো তাৰমানে হেৰি নহয় ইয়াৰ লগত মেচ নহয় মোবাইলটোৰ লগত মেচ নহয় আৰু আপোনালোকে ভাবিছে মই গ্ৰ'প্ৰ' দি কৰি আছোঁ কিন্তু গ্ৰ'প্ৰ' নহয় গাইজ এতিয়া মোবাইল দিয়ে কৰি আছোঁ যেতিয়ালৈ মই ছাকচেছ নহওঁ তেতিয়ালৈ গ্ৰ'প্ৰ' নলওঁ এইটো মোৰ তাৰমানে পূৰা ডিমাণ্ড আছে আৰু এতিয়া নৰ্মেলি মোবাইল দিয়ে কৰি আছোঁ আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক তো এতিয়া আৰ পি এমটো চাব একবাৰ এই ৰিয়েকশ্যনটো দেখা পালে গাইজ তো আৰু পুলিচে হ'লেতো মোক একদম শেষ কৰি দিব গাইজ একদম বৰবাদ হৈ যাব এই মানুহ চাহ ফুৰি চাই মানুহ তো আৱাজটো হেভি লাউড হৈ আছে গাইজ পূৰা তাৰমানে এতিয়া লাউড হৈ আছে বেবী তেলো নাই ইমান তো এতিয়া মই তাৰমানে অলপ ফালা কৰি ঘূৰি আছোঁ আৰু
কেনেকুৱা লাগিছে আৱাজটো সেক্সি লাগিছে না গাইজ আপোনালোকে জনাব আৱাজটো কেনেকুৱা লাগিছে জনাব গাইজ তো আৱাজটো কেনেকুৱা লাগিছে জনাব গাইজ আৱাজটো কেনেকুৱা লাগিছে জনাব গাইজ এই ৰাস্তাটো অকণমান বেয়া বহুত বেয়া তো এইখিনি আৰু ভিডিঅ' নবনাওঁ আকৌ আগৰ পৰা দেখাই আছোঁ আপোনালোকক এইটো মানে ৰাস্তাটো মানে অলপ পানী মাৰিছে নতুন ৰাস্তা না তো পানী মাৰি দিছে ইয়াত পানী মাৰি দিছে মানে মোৰ পিছফালৰ পৰা খোলাই আছে না গাইজ গোটাই মানে একদম চোলাত টি চাৰ্টলৈ একদম পানী মাৰি দিব মানে সেইকাৰণে এইখিনি মানে একদম লাহে লাহে যাব লাগিব এক্সাষ্টৰ আৱাজটো শুনি মানে বাহিৰৰ পৰা মানুহে ঘূৰি চাই মানে গাইজ তাৰমানে পূৰা লাউড হৈ আছে আৰু বেবীগিলাটো খুলি থৈ দিছোঁ আৰু গাইজ তো আৰু এটা কথা ক'ব বিচাৰোঁ আপোনালোকক এতিয়া নতুনকৈ যোনখন 390 আহিছে তাৰে মই RPMটো চেক কৰি চালোঁ কিন্তু RPMটো একদম ভাল লগা নাই গাইজ বাকী চব ঠিকে আছে পিক আপ ঠিকে আছে একো প্ৰব্লেম নাই কিন্তু RPMটো ভাল পোৱা নাই গাইজ একদম গ্লেমাৰৰ দৰে দিছে RPMটো 390ৰ তো RPMটো চেঞ্জ কৰাই দিলে ভাল লাগে বহুত ভাল লাগে KTMৰ ফালৰ পৰা আৰু 399cc দিলেও মানে RPM চাউণ্ডটো ভাল লগা নাই গাইজ আপোনালোকে কি জনাব নাজানো কিন্তু মই 390 RPM চাউণ্ডটো ভাল পোৱা নাই গাইজ আৰু এই আমাৰ ডিগিবাৰ পালোঁ আহি ফাইনেলি অসমৰ চবতে ৰাগ হৈ আছে আমাৰ ডিগিবাৰটো ৰাগ হৈ আছে গাইজ এয়া ডিগিবাৰটো কিন্তু ৰাতি মই দেখাব নোৱাৰিলোঁ এতিয়া দিনত এনে এটা এক্সক্লুজিভ এইটো তাৰমানে সৰু সুৰাকৈ দেখাই দিলোঁ আৰু আপোনালোকক ভিতৰত যাৱা পাৰিম নে নোৱাৰিম সেইটো গম নাপাম গাইজ মানে বাহন নিয়াটো একদম মানা আছে গাইজ এতিয়া লিখাই আছে আপোনালোকে চাব পাৰে যান বাহন প্ৰৱেশ নিষেধ বুলি লিখাই আছে তো এয়া দেখিব আমাৰ এয়া ৰাস আৰু না গাইজ তো এতিয়া আমি ৰাতি আহি আছোঁ এতিয়া আৰু দিনত আৰু নাচাওঁ আৰু ইমান ভালকৈ তো আপোনালোকে গেটটো চাই লওক ভালদৰে ৰাতি আহি আছোঁ আপোনালোকৰ ৰাতি দৃশ্যাংশ দেখাই আছোঁ তো এতিয়া আৰু বাই বাই দিলোঁ তো এতিয়া মানে মানুহৰ ৰিয়েকশ্যনটো চাব লাগে অলপ লাহে লাহে আহিব লাগিব গাছ মামাহাত বহি থাকিলে একদম খাই মাৰ কলিজা একদম ফাইন হৈ যাব আৱাজটো কেনেকুৱা লাগি আছে জনাব গাইজ
কিনো মানুহ এই এনেই একবাৰ ফালি আছোঁ আৰু একজাষ্টটো লগাই একদম হেভি আৱাজ দি আছে গাইছ একদম মানে মোৰ বহুত ভাল লাগি আছে আৰু না গাইছ আৰপিএমটো আপোনালোকক শুনিলেই তো এতিয়া আৰু বেলেগ আৰু ভিডিঅ' নবনাওঁ আকৌ ৰিয়েকশ্যনৰ ওপৰত ভিডিঅ' বনাই আছোঁ এতিয়া মানে আৰু ঘৰলৈ আহিলোঁ আজি তো এইখিনি ভিডিঅ' আপোনালোকৰ চাউণ্ডটোৰ কাৰণে আৰু দি দিলোঁ ভিডিঅ'টো তো নেক্সট ভিডিঅ' মই গুৱাহাটী গৈ আছোঁ গুৱাহাটী গ'লে ৰিয়েকশ্যনটো ভাল হ'ব তেতিয়া মানুহৰ ৰিয়েকশ্যনটো বেছি ভাল হ'ব গাইছ তো আপোনালোকে চাই থাকিব ফাইনেলি মই গুৱাহাটী যাই আছোঁ গুৱাহাটী যোৱাৰ দিনা আৰু আপোনালোকে চাই থাকিব আৰু গাইছ একদম হেভি লুকত আহি আছোঁ তো এতিয়া বাই বাই গাইছ মই ঘৰলৈ আহিলোঁ এতিয়া লাষ্ট এটা আৰপিএম দি দিছোঁ লাগিছে জনাব গাইছ আহিলে হিপ হপ লুক